বিহুৰ বতৰত এটা ভাল খবৰ আমেৰিকাই মোক লাগি পঠাইছে এটা স্পেচিয়েল বিহুৰ গিফট তো কোডাল চডাল লৈ দেখোন আনবক্সিং কৰবা চুলি দিলি বাচন দেই এটা আমাৰ এইটো পলা চুলি দিলা গুড মৰ্নিং ৰাইজ ব্লেংকেটৰ তলপে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আন্ধাৰে মুন্ধাৰে কিন্তু অলপমান বাহিৰত লৈ আহিছোঁ এতিয়া পোহৰ হ'ল আৰু ইফালে গোবিন্দ ভাই শুই আছে এ ভাই এখন আহি দেখোন এই পিঠিত তোৰ গোবিন্দ ভাই তই নদীত গা ধুৱা যা বোলেছো ঘৰৰ পৰা গৰম পানী লৈ যায় নদীত গা ধোৱা মানুহে জনি ভাই এতিয়া আনদিনা বাৰণ্ডা আৰু ৰুম সাৰা মানুহ বেলেগ আছিল আজি বা আমি হায়াৰ কৰি আনিছো সুদূৰ মঙললৈকে তাই এতিয়া কামত বনাব লগাই দিছে নেকি কাম বনাব লগাই দিছে নেকি কৰি ধৰি খাব লাগো ভাই সেই বালিংগা উঠেই কিমান ঘুমা এতিয়া গাঁৱে গাঁৱে ধুনীয়া এটা বস্তু আহে আপোনালোকে জানে নে নাজানো বিভিন্ন জেগাত চুলি দিলি বাচন দেই এতিয়া আমাৰ এইটো পলা চুলি দিলা মাই নেকি চুলি হে তোৰ চুলি আগটা দাও এইবিলাক বস্তু পাই এয়া দেই এইটো কি হিচাপত ইমানখিনি চুলিত কি হিচাপ মানে এইটো কিমান চুলি আছে এইটো আপোনাৰ হয়তো 20 গ্ৰাম হ'ব 20 গ্ৰামত কি কিমান বস্তু দিছে এই যে চাৰিটা বস্তু দিছি চা দেখাও বস্তুকেইটা দেখাও ইণ্টাৰেষ্টিং 20 গ্ৰাম চুলিত চাৰিটা বস্তু দিছে এইগিলা এবা মোৰ চুলি তুলি কমি গৈছে এইকেইটালৈ খুৰি দিলে কিবা পাম নি নাই কাটি লৈ যা ভাই এইকেইটালৈ কিবা এটা ভাল বস্তু দি এনেও কাম নাই এইকেইটালৰ কমি গৈছে খাটা চুলি নলয় আচ্ছা তো এইগিলা ইণ্টাৰেষ্টিং বস্তু গাঁৱত থাকিলেহে এইগিলা বস্তু পায় ঘৰ ক'ত আপোনাৰ ঘৰ আমাৰ ৱেষ্ট বেংগলৰ পৰা চাইকেল লৈ কিমান বছৰ হ'ল এইটো ব্যৱসায় এই আপোনাৰ 7 বছৰ মান হৈছে 7 বছৰ মান চাওক ৱেষ্ট বেংগলৰ পৰা আহি অসমত 7 বছৰ এই চাইকেলখন লৈ ব্যৱসায় কৰি আছে মজা শুনা মতে চুলিৰ বোলে কেজি 40,000 টকা ৱেষ্ট বেংগলৰ পৰা আহি অসমত এখন ছেকেণ্ড হেণ্ড চাইকেল কিনি গাঁৱে গাঁৱে ঘূৰি এক মাহত যদি 1 কেজি চুলি ওলাব পাৰে তাৰ দৰমহা হ'ব 40,000 টকা চিন্তা কৰক 1 কেজিতকৈ বেছি পায় লগতে এটা বিহুৰ বতৰত এটা ভাল খবৰ আমেৰিকাই মোক লাগি পঠাইছে এটা স্পেচিয়েল বিহুৰ গিফ্ট মাই আমেৰিকাই পঠাই দিছে এটা গিফ্ট তোৰ হাতত মোক লাগি দিছি তোৰে দে আমাৰে কাৰণ মোৰ ভিডিঅ'ত তই বহুত বেছি ওলাতো গতিকে এইটো আমাৰ অকল তোৰ নহয় মোৰ নহয় আমাৰ ক'ত লাগি লৈ যায় ভিতৰত সেইটো বাহিৰত খুলিম আনবক্সিং আমেৰিকাৰ পৰা পঠোৱা গিফ্ট ভাই আনবক্সিংটো বাহিৰত কৰিব লাগিব দে খোল ওলো আনবক্সিং আমেৰিকাৰ সম্পত্তি য়েছ কাট কতৰি সুন্দৰ ওলো দেৰি নকৰিবি নে খুলি নে সুন্দৰ সকলোৱেতো গমেই পাইছে এই চাৰ্টিফিকেটখন দেখাৰ লগে লগে ইউটিউবৰ লগত যি জড়িত এখন ধুনীয়া চাৰ্টিফিকেট মই দেখুৱাই দিছোঁ কুণ্ডলী এখন হৈছে কুণ্ডলী এয়া চাওক 1 লাখ ছাবস্ক্ৰাইবাৰ ট্ৰেভেল জিন্দগী খোল আৰু আছে আৰু কোনে পঠাইছি চাওক ফাইনেলি ট্ৰেভেল জিন্দগী এতিয়া মই গম পাইছা নাই এখন কি এতিয়া এখন হৈছে মোৰ দুটা চেনেল নীলোৎপল চলিহা আৰু ট্ৰেভেল জিন্দগী বহুতে জানে বহুতে নাজানে আগতে এটা মই পাই থৈছোঁ নীলোৎপল চলিহাত এতিয়া ছাবস্ক্ৰাইবাৰ হৈছে 7,25,000 আৰু ট্ৰেভেল জিন্দগী মোৰ যিটো ব্লগিং চেনেল এইটোত হ'ল 1 লাখ এতিয়া বৰ্তমান 6,000 আৰু 1 লাখ হ'লি এনেকুৱা এখন পঠায় গতিকে দুখন চিলভাৰ প্লে বটন চাই লওঁ একবাৰ এখন ৰূপৰ হয় গোটেই ৰূপ আছে এইখনত চিলভাৰ সেইকাৰণে চব ৰূপ পাৰি সেইটো বা কি সেইটো নখুলিবি এইটো নখোলাই থৈ দি এই গোটেই ৰূপ এইগিলা ৰূপ আছে কি আঙুঠি এইবাৰ সেইগিলা আকৌ মাথাৰ পৰা নালগে দিয়ে আৰু বস্তু চিলভাৰ থাকিব নামটো চিলভাৰ প্লে বটন বুলি কয় আৰু বিহুৰ বতৰত কি ধুনীয়া বস্তু এখন দিব থৈছে মোক ভাল লাগিল স্পেচিয়েল বিহুৰ বতৰত এনেকুৱা স্পেচিয়েল কিবা এটা পালি ভাল লাগে আগৰখনো দেখাই আছোঁ মোৰ যিখন আগত আছিল এতিয়া দুখন হ'ল না যিটো আগতে পাইছিলোঁ সেইটো মই ড্ৰয়িং ৰুমত সজাই থৈছিলোঁ এইয়া নীলোৎপল চলিহাৰ কাৰণে এয়া চাওক এতিয়া দুটা চিলভাৰ প্লে বটন ঘৰত ভাই এইখন দুখনে ল এইখন অকণমান হেৰি হৈছে লেতেৰা দাগি পৰি গৈছে অলপ চাফা কৰিব লাগিব ধুয়ে দিওঁ নেকি আজি চাফ টাফ মাৰি অলপ বেয়া হ'ব পাৰে ন কেনেকুৱা লাগছে এনেকৈ কচোন কেনেকুৱা লাগছে দুখন মায়ে পোজ দিছে গোটাই ভালকে ল য়েছ এটা কথাই ভাল লাগি গৈছে যে আমেৰিকাটো গম পায় যে অসমত চিপাঝাৰত হাতীমাৰাত নীলোৎপল চলিহা নামে এজন ইউটিউবাৰ আছে বুলি মানে এইখন যে দিছে এইখন এটা সন্মান ডাঙৰ এচিভমেণ্ট মানে ইউটিউবাৰৰ কাৰণে মই 2খন পালোঁ কিন্তু মোৰ কাৰণে আৰু ডাঙৰ এচিভমেণ্ট মানে আৰু আমেৰিকাৰ পৰা ঘূৰি আহি হাতীমাৰাত পালাহি 2খন চিলভাৰ প্লে বটন হয় নহয় তো কোডাল চডাল লৈ দেখোন আনবক্সিং কৰবা ক'ত যা
আনবক্সিং হ'লে দেখোন তই দেৰি হ'ল তই কোৰালৈ আনবক্সিং কৰিব আহিছিলি নেকি হে আজি ভিডিঅ' বনোৱা নাই কিয়া আৰু এটা চেনেল আছে আকৌ ডেজি চলিহা বুলি সেইটো আপোনালোকে চাব তাইও নতুন নতুন ভিডিঅ' বনাই থাকে আমাৰ ঘৰত এতিয়া প্ৰায়বিলাক ইউটিউবাৰে হৈ আহিছে মোটামুটি আৰু এটা ইউটিউবাৰ আছে জ্যোতিকা চলিহা তোৰ কি আছে জ্যোতিকা ক্ৰিয়েশ্যন ক্ৰিয়েশ্যনৰ পৰা চেঞ্জ কৰি দিলি ছাবস্ক্ৰাইবাৰ কিমান হৈছে 1300 ছাবস্ক্ৰাইবাৰতে দুইবাৰ নাম চেঞ্জ কৰিলে অঁ আচ্ছা তাৰমানে দেৱাশীষ চলিহা দেৱাশীষৰ আছে পাৰ্থপতি চলিহা ডেইজি চলিহা চব চলিহা সেইকাৰণে চলিহা কৰি দিওঁ আচ্ছা তোৰ আৰু আহিব নেকি তই কেনেকুৱা দেখিছে তইও কৰ আহি যাব তোৰ 1000 হ'লে দেখোন তোৰ কিমান 1300 এয়া হৈ যাব তোৰ 1200 হ'ল এই এডভান্স 15 দিনত দিয়াৰ পিছত হৈ গৈছা মৰম দিলি চেনে দিলি বাটতে লগ পাই মই শুন কি আছিল 9 বছৰত ভৰি দিয়া নাই এই নাজানো ভাল পোৱা কি আৰু এই যে দুখানকে চিলভাৰ প্লে বটন মই পালোঁ তাৰ আঁৰৰ ব্যক্তিজন হৈছে হীৰকজ্যোতি চলিহা টেকনিকেল গুৰুজী সকলোৱে জানে অসমৰ বাহিৰত টেকনিকেল গুৰুজী এজন বেলেগ আছে কিন্তু অসমতো টেকনিকেল গুৰুজী এজন আছে অলপ হাইট হৈ থাকে মানুহটো বৰ বেছি কেমেৰা চেমেৰাই নল'বই নাম হৈছে হীৰকজ্যোতি চলিহা মোৰ একদম মৰমৰ ভাইটি মানে খুৰা ল'ৰা আৰু সি অকল ইউটিউবৰ কামে নহয় ইনষ্টাগ্ৰাম ভেৰিফিকেশ্যন মানে যি হোৱা চিন্তাল আহে যি ভেৰিফিকেশ্যন ফেচবুক ভেৰিফিকেশ্যন এইটো বহুত কাম কৰা আৰু ইউটিউবৰ ভাল কামবিলাক ইউটিউবটো কেনেকৈ বনাব কেনেকৈ মনিটাইজ কৰিব কি কৰিব এভৰিথিং A to Z প্ৰব্লেম সি চায় আৰু সি নোহোৱা হ'লে এইকেইখন মই নাপালোঁ হয় গতিকে আপোনালোকৰ যদি কিবা প্ৰব্লেম থাকে ইউটিউব ৰিলেটেড ফেচবুক ৰিলেটেড ইনষ্টাগ্ৰাম ৰিলেটেড হীৰকজ্যোতি চলিহাৰ লগত যোগাযোগ কৰিব তাৰ জিমেইলটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ সেই ফেচবুকত চাবা দে মালিনী মোৰ নাম লিখিলোঁ দেৱজিত গানটো মজা লাগে না একদম মোৰো বিৰাট ভাল লাগে আৰু এটা তামাম হিট গান আৰু দেৱজিত দাৰ গান হয় এইটো দেৱজিত বৰা আৰু দেৱজিত দা আমাৰ ঘৰত আহি আছে মানে আমাৰ ঘৰৰ পৰা অকণমান দূৰ হৈ ভেৰুৱা বুলি জেগা এটা আছে তাতে আজি দেৱজিত দাৰ সাংস্কৃতিক সন্ধিয়াৰ অনুষ্ঠান আছে আৰু খন্তেক পিছত আমাৰ ঘৰত উপস্থিত হ'ব দেৱজিত দাৰ কাৰণে কিবা কিবি যোগাৰ কৰোঁ মাছ খাম বুলি কৈছে মাছো মাৰিম আৰু কিবা এটা স্পেচিয়েল বস্তু বনাম কিন্তু সেইটো এটা বেলেগ ভিডিঅ'ত আহিব দেৱজিত দা স্পেচিয়েল গেষ্ট যিহেতু বিহুৰ বতৰত মুৰ্গীৰ খক দেখিছিনে বাল্টিঙত সোমাই খাই আছে মই ধৰিব চেষ্টা কৰিম বম ভয় খাইছি এইগিলা কৈ থাকোঁ কিবা এটা মনটোত এনেই ফূৰ্তি লাগি থাকে